हेलो स्टूडेंट्स, वेलकम टू जी शिक्षा। मैं भृगु शर्मा, तुम लोगों मेथ्स टीचर। सो आज आम क्लास इलेवेनर फर्स्ट चैप्टर आम सेट टू स्टार्ट कर। ठीक है। सो तुम लोग सेट माने कि जाना, सेट वर्ड तो तुम लोग इतने शिका ना, बिकज क्लास इलेवेन तुम लोग तुम लोग फर्स्ट चैप्टर है जी चैप्टर तो तुम लोग आगते एक पा ना, आप टू क्लास टेन तुम लोग सेटर विषय एक पा ना। ठीक है। बट तुम लोग सेट रिलेटेड किसान टपिक्स या सेट रिलेटेड किसान कन्सेप्ट तुम लोग पासा के कन्सेप्ट जे आम क्लास टेन क्लास एट नाइनरपा तुम लोग प्रबेबिलिटी शिकिशा है ना। प्रबेबिलिटी कि है जैसे आम एक्सपेरिमेंट करूँ एक्सपेरिमेंटरपा जी रिजाल्ट पाल रिजाल्टी के लिख सपोज मैं जो कौ जो टसिंग tossing a dice, ठीक है। डाइस मानने तो बुझी पासा लुडुर जी डाइस डाइस तो जो टस करूँ तक तेज़ की रिजाल्ट पाओ वन कमा टू थ्री फोर फाइव कमा सिक्स है ना। सो यही गोटेखिनिके आम जो ब्रेकेटर भर लिखो आम जो दो कार्व ब्रेकेटर भर जो गोटे एक्सपेरिमेंटर जी रिजाल्ट पाल रिजाल्टि जो लिखो देन ये गोटेखिक एक लगे कि क्या है सैम्पल स्पेस क्या है ना। मन आज तुम लोग मैं जस्ट ये प्रबेबिलिटी कथ कह। ठीक है। जी तुम लोग क्लास नाइन टेन पाईसा इतना यार मिनिंग कि आम जी एक्सपेरिमेंटर जीखिनी रिजाल्ट पाल जी आम अब्जार्भेशन पाल अब्जार्भेशन खि इतने लिखी है ना। सेम कन्सेप्ट सेटरों जे सेटत कि है व्हाट इज सेट सेटर डेफिनेशन जो सोधे डेफिनेशन कथा जो सोध सेटर डेफिनेशन तो कि हम जे सेट इज अ कलेक्शन ऑफ ऑब्जेक्ट्स और आम कब पार सेट इज अ कलेक्शन ऑफ वेल डिफाइंड ऑब्जेक्ट्स। ओके। तार माने जे सपोज मैं एग्जाम्पल दूँ तुम लोग क्लास सपोज थार्टी स्टूडेंट्स आसे थार्टी स्टूडेंट्सखिर जी कलेक्शन कलेक्शन टे आम कब पार्टा सेट बुली कब पार। ठीक है। जैसे इंडियन क्रिकेट टीम जिक फार्ष्ट जी इलेवेन प्लेइंग इलेवेन है ना प्लेइंग इलेवेन जिक टीम तुम प्लेयार आसे प्लेयार कटार एट कलेक्शन जी ग्रुप ग्रुपटूक आम एक कब पार सेट बुली कब पार। ठीक है। सेट इज नाथिंग बट अ कलेक्शन ऑफ ऑब्जेक्ट्स और कलेक्शन ऑफ डाटा आम कब पार। फॉर एग्जांपल जो मैं कौ जो सेट ऑफ नेचुरल नंबर। ठीक है। नेचुरल नंबर सेट तो कि आम नेचुरल नंबर मैंने कि जानो वन स्टार्ट हो इपिने इनफिनिटी लेके गई थके ना नेचुरल नंबर सबे जाना। सो आम एने नेचुरल नंबर जो सोधे नेचुरल नंबर कईटाम लिखासन तुम लोग जो क्या क्यों नेचुरल नंबर कईटाम लिखा आगते एने क्वेश्चन सोते पासा एने क्वेश्चन फोर फाइव तुम लोग एने क्वेश्चन पासा जो नेचुरल नंबर कईटाम लिखा सो तुम कि लिखा वन टू थ्री फोर फाइव सिक्स सेवेन एनेक डट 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 दिबा। ठीक है। इतना ये नेचुरल नंबर खि जो सेटल कन्वर्ट कर लगे तीन किम इते ब्रेकेट दीम कार्व ब्रेकेट और इते कार्व ब्रेकेट दीम। ठीक है। और आगत आम जिको लेटर मैं इंग्लिश अल्फाबेट एटाए गोटे कलेक्शन जी नेचुरल नंबर जी नम्बर्स जी कलेक्शन करलो जी रिप्रेजेंटेशन करलो। ठीक है। रिप्रेजेंटेशन तो आम लेटर जिको लेटर जिको इंग्लिश अल्फाबेट सपोज मैं ए कल ए मैं कि रिप्रेजेंट करलो। ठीक है। यूटे सेट इके सेट बुली क्या है कि है जे आम नेचुरल नंबर गोटे नेचुरल नंबर खि आम ब्रेकेट दूटार भर लिखिल कार्व ब्रेकेट दूटार भर लिखिल और गोटे नेचुरल नंबर खिक आम लेटारे आम एलफाबेटेरे कि डेनोट करूँ लिखार कईटाम रूल आस रूल तो रूल कटा कि है फर्स्ट अफ अल सेट एट सदा कार्व ब्रेकेटर भर सदा मन रखा। ठीक है। बामी कब पार सेकेंड ब्रेकेट जी फार्ष्ट ब्रेकेट सेकेंड ब्रेकेट थार्ड ब्रेकेट है ना सेकेंड ब्रेकेटर भर सदा सेट लिख बुझी पासा जी डाटा डाटा थकिन अबजेक्ट थकिन अबजेक्ट खि सदा ब्रेकेट दूटार भर लिखी।
নেক্সট এই গোটেই ডাটাটুক রিপ্রেজেন্ট করার কারণে আমি একটা বেলেগ একটা অ্যালফাবেট লম, সেই অ্যালফাবেটটা কিন্তু সদায় ক্যাপিটাল লেটার হব লাগিব, ফ্রম এ টু জেড, ঠিক আছে? এর পৰা জেডলৈকে তুমি যি কোনো এটা লেটার লব পারা, বাট সেই লেটারটা তুমি ক্যাপিটেলত লব লাগিব, স্মল লেটার লব নোৱাৰা। বা আমি এতে এ লৈছিলোঁ, ইয়াতে মই সাপোজ বি ললো, বুঝি পাইছা? সো ইয়াতে এইটো এটা সেট বুলি আমি কব পাৰো, বা ভিতৰত যি কোনো থাকিব পাৰে। সাপোজ মই কলো ইভেন নাম্বাৰৰ সেটটোৰ কথা কলো, কি হ'ব, টু ফোৰ ছিক্স এইট ডট ডট ডট, বুঝি পাইছা? সো এইটোৱে হ'ল সেট। এতিয়া সেট এটা লিখাৰ দুটা মেইনলি রুল আছে, ঠিক আছে? ফার্স্ট রুল বা আমি কব পাৰো টু টাইপস অফ, আমি সেট যেটো আমি লিখো রিপ্রেজেন্টেশন অফ যেটো সেট, এটো টু টাইপস অফ আছে। ফার্স্ট টাইপটো হৈছে রোস্টার ফর্ম। কি ফর্ম? রোস্টার ফর্ম বুলি কয়, রোস্টার, রোস্টার ফর্ম। রোস্টার ফর্ম মানে কি, যে মই যদি লিখো যে সেট অফ, সেট অফ ন্যাচারাল নাম্বারস, সেট অফ ন্যাচারাল নাম্বারস ডিভিজিবল বাই থ্রি। মই কি কলো যে সেট অফ ন্যাচারাল নাম্বারস ডিভিজিবল বাই থ্রি, কি হব এইটো, এ ব্রেকেট দিলো, ঠিক আছে, এ লেটার এটা দিয়ে ডেনোট করলো, মানে সেট অফ ন্যাচারাল নাম্বারস ডিভিজিবল বাই থ্রি, মানে আমার ন্যাচারাল নাম্বারের সেটটো লিখিব দিছে, সেই নাম্বারসব থ্রিরে ডিভিজিবল হব লাগিব। এটা থ্রিরে ডিভিজিবল হওয়া নাম্বারবর কি, কোরপরা স্টার্ট হব, থ্রির পর স্টার্ট হব, হয় নাই? কি কি হব, থ্রি কমা সিক্স কমা নাইন টুয়েলভ ফিফটিন এইটিন, এনেক ডট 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 এনেক গিয়ে থাকিব, ঠিক আছে? এই যে ফর্মত লিখিলো মই, সেই ফর্মটকে আমি কি বলে কও, রোস্টার ফর্ম বলে কও, বুঝি পাইছা? রোস্টার ফর্ম মানে যে জেনারেল ফর্ম, যে আমি ডিরেক্টলি এটা যে কোনো একটা সেট যদি আমার এনেক লিখা থাকে, এই রিটার্ন ফর্মত থাকিব পারে এনেকাকে, ঠিক আছে? ডিরেক্টলি ডেসক্রিপটিভ ফর্ম বলে কো, এই এই ফর্মটক আমি ডেসক্রিপটিভ ফর্ম বলে কও, ডেসক্রিপটিভ ফর্ম। ডেসক্রিপটিভ ফর্ম মানে হল যে সেন্টেন্সত ধুনিয়াকে বস্তুটো লিখা আছে, ডেসক্রিপটিভ ফর্ম। সেই ডেসক্রিপটিভ ফর্মটকে মই কিহত লিখিলো, মই এখন এটা তোমার ব্রেকেট দি সেই গোটেই নাম্বারসব মই লিখিলো, ঠিক আছে? এইটকে আমি কি বলে কও, এইটকে আমি রোস্টার ফর্ম বলে কও, বুঝি পাইছা? নেক্সট আহিল নাম্বার টু, সেট বিল্ডার ফর্ম। সেট বিল্ডার ফর্ম, ঠিক আছে? সেট বিল্ডার ফর্মটা ভালকে চাবা, সেট বিল্ডার ফর্মটা অকমান, মানে রোস্টার ফর্ম যেটা আছে রোস্টার ফর্মতকে সেট বিল্ডার ফর্মটা অকমান টাফ, ঠিক আছে? সো সেম মই সেটটুকে ললো যে সেট অফ ন্যাচারাল নাম্বারস ডিভিজিবল বাই থ্রি, সেম মই এটা এটা লেটার ললো, ঠিক আছে, এ বা যি কোনো লব পারা তোমালোকে, তোমার ইচ্ছা। এ সেট বিল্ডার ফর্মত আমি কি করো, আমি এটা ভেরিয়েবল লও, ঠিক আছে? সেই ভেরিয়েবলটো কি হয়, কিয় লও ভেরিয়েবলটো, কারণ এই যিখিনি ইয়াতে নাম্বারস আছে বা যিখিনি আমি ইয়াতে ডাটা রিপ্রেজেন্ট করছো, এই গোটেইখিনি ডাটাকে রিপ্রেজেন্ট করাকে, গোটেইখিনি ডাটাক একেলগে রিপ্রেজেন্ট করাকে আমি এটা কি লও, এটা ভেরিয়েবল লও যিকোনো, ঠিক আছে? সাপোজ সেই ভেরিয়েবলটো এক্স অর ওয়াই এম এন যিকোনো লব পারা তোমালোকে, খালি ইয়াতে যেটো তুমি লেটার লবা বা ইয়াতে যদি তুমি এলফাবেট লবা, সেই এলফাবেটটো ইয়াতে লব নালাগে, ঠিক আছে? বা আমি এক্স লও, আৰু এই যিটো এক্স হ'ব, সেই এক্সটো অলৱেজ কি হ'ব, তোমাৰ স্মল লেটাৰ হ'ব, ঠিক আছে? তো লিখো কেনেকে, আমি আমি সেই গোটেই ডাটাটোক বা আমি গোটেই তোমাৰ কালেকশ যিটো আমাৰ নাম্বাৰ্ছখিনিক আমি এক্সেৰে ৰিপ্ৰেজেণ্ট কৰিলোঁ, ঠিক আছে? তাৰপিছত আমি দুটা ডট দিম, ডট দিম মানে এই ডট দুটাৰ মিনিং কি, এই ডট দুটার মিনিং হল সাজ ডেট, ঠিক আছে? এই ডট দুটার মিনিং কি মই লিখি দিছো ইয়াতে, এই ডট দুটার মিনিং হল সাজ ডেট, বা আমি ভালকে লিখি দিছো ৰবা, এই দুটা ডট, ঠিক আছে? এই ডট দুটাক আমি কি বুলি কও, সাজ ডেট বুলি কও, সাজ ডেট। সাজ ডেট মানে কি, আমি কিবা এটা কথা কও ন, যে মই যদি কও যে
সেই এনেকৈ কওঁ যে সেই মানুহজন যে কাষত দেখা পাই আছা, সেই মানুহজনে হৈছে ইয়াতে বা আমাৰ স্কুলৰ টিচাৰ। তোমালোকে যদি কোনোবা এজন টিচাৰক দেখা পোৱা, দেন ডিৰেক্টলি তুমি নক'ব পাৰা যে সেইজনে আমাৰ টিচাৰ। তুমি অকণমান কথাটো ঘূৰাই ক'ব পাৰা। কেনেকৈ ক'ব পাৰা যে সেই যে মানুহজন কাষত এই ৰাস্তাত থিয় দি আছে বা দোকানখনত যে গৈছে, সেইজনেই আমাৰ টিচাৰ হয় বা সেইজনেই আমাৰ মেথছৰ টিচাৰ হয়। বুজি পাইছানে? সেই ছেম ছাচ ডেট ৱৰ্ডটো আমি তাতে ইউজ কৰিব পাৰোঁ। ঠিক আছে, ছেম এনে ইয়াতেও আমি এক্স এটা কি লৈছোঁ, আমি এটা ভেৰিয়েবল লৈছোঁ। সেই এক্স ভেৰিয়েবলটোৱে কি কৰিছে, এই তোমাৰ নাম্বাৰ্ছখিনিক বা এই ডাটাটোক ৰিপ্ৰেজেণ্ট কৰিছে। তো আমি লিখিম কেনেকৈ, এক্স ছাচ ডেট এক্স বিলংছ টু, ঠিক আছে, আৰু এটা নতুন ৱৰ্ড পালা, নতুন এটা হেৰি পালা, এইটো হ'ল এইটো, এইটো এটা গ্ৰীক চিম্বল, ঠিক আছে, গ্ৰীক চিম্বলৰ এইটো কি হয়, এপচাইলন বুলি কয়, এইটো এপচাইলন। তোমালোকে ফিজিক্সত পাবা এই এইবোৰ চিম্বল কিছুমান, ঠিক আছে। চ' এইটোক আমি মেথছত বা আমি ছেটত কি বুলি কওঁ, বিলংছ টু বুলি কওঁ, ঠিক আছে। বিলংছটো মানে কি, বিলংছটো মানে হ'ল যিকোনো এটা ডাটা কাৰ ভিতৰত সোমাই থাকিব। যে মই যদি কওঁ যে এইখিনি ক্লাছ টেনৰ ষ্টুডেণ্ট, চ' গোটেই ষ্টুডেণ্টছখিনি কোনটো গ্ৰুপৰ ভিতৰত সোমাই আছে, ক্লাছ টেনৰ ভিতৰত সোমাই আছে। তাৰমানে মই যদি কওঁ মানে ক'ব পাৰোঁ যে এই ষ্টুডেণ্টছখিনি বিলংছ টু ক্লাছ টেন, দিছ ষ্টুডেণ্টছ বিলংছ টু ক্লাছ টেন, ঠিক আছে। ঠিক তেনেকৈ এই এক্সটো, এক্স মানে কি, এই নাম্বাৰ্ছখিনি কাৰ কিহৰ ভিতৰত সোমাই আছে, অল দ্য নাম্বাৰ্ছ আৰ নেচাৰেল নাম্বাৰ্ছ, হয়নে নহয়? তো আমি কি ক'ম, এক্স বিলংছ টু এন। বুজি পাইছা, এক্স ছাচ ডেট এক্স বিলংছ টু এন, কমা কমা কি কৈছে, এক্স ইজ ডিভিজিবল বাই থ্ৰী। এক্সটো কি হৈছে, থ্ৰীৰে ডিভিজিবল হৈছে, হয়নে নাই? তো আমি কি বুলি ক'ম ডিৰেক্টলি যে এক্স ইজ ডিভিজিবল বাই থ্ৰী, বা আমি ক'ব পাৰোঁ এনেকৈও ক'ব পাৰোঁ আমি যে এক্স ডিভাইডেড বাই থ্ৰী। বুজি পাইছা? চ' এইটোৱে হৈছে ছেট বিল্ডাৰ ফৰ্ম, ঠিক আছে, বা আমি ইয়াতে এনেকৈ লিখি দিব পাৰোঁ যে এক্স ইকুৱেল টু এন বাই থ্ৰী বুলি ক'লোঁ মই। এন বাই থ্ৰী মানে, এন মানে হ'ল এই নাম্বাৰ্ছখিনি, এই নাম্বাৰ্ছখিনি মানে কি, যে আমি যিকোনো এটা নাম্বাৰক লোৱাৰ পিছত আমি তাক থ্ৰীৰে ডিভিজিবল কৰিহে ইয়াতে লিখিছোঁ। এক্সে কি ৰিপ্ৰেজেণ্ট কৰিছে, এক্সে ৰিপ্ৰেজেণ্ট কৰিছে যে যিখিনি আমি ডিভিজিবল কৰি পাইছোঁ, সেই ডিভিজিবল থকা নাম্বাৰখিনিহে আমি ইয়াতে লিখিছোঁ, হয়নে নহয়? চ' সেইকাৰণে মই এক্স ইকুৱেল টু এন বাই থ্ৰী বুলি লিখিছোঁ, ঠিক আছে। আৰু এক্সটো ক'লৈকে গৈ আছে, মানে এই নাম্বাৰ্ছখিনি ক'লৈকে গৈ আছে, ইনফিনিটিলৈকে। বুজি পাইছা? চ' ডিৰেক্টলি আমি ইনফিনিটিলৈকে যে গৈ থাকে, তেতিয়াহ'লে আমি তাতে একো, আমি তাতে একো ফাউণ্ডেশ্যন একো দিব নালাগে, ঠিক আছে। চ' ডিৰেক্টলি ইয়াতে আমি লিখি দিব পাৰোঁ। চ' এইটোৱে হৈছে ছেট বিল্ডাৰ ফৰ্ম, ঠিক আছে। তো ছেট বিল্ডাৰ ফৰ্মৰ পৰা কেতিয়াবা আমাক ৰোষ্টাৰ ফৰ্মলৈকে কনভাৰ্ট কৰিব দিব পাৰে, বা কেতিয়াবা ৰোষ্টাৰ ফৰ্মৰ পৰা আমাক ছেট বিল্ডাৰ ফৰ্মলৈকেও কনভাৰ্ট কৰিব দিব পাৰে। চ' এনেকুৱা ধৰণৰ কুৱেশ্যনছ তোমালোকে পাবা। নেক্সট, টাইপছ অফ ছেট, ঠিক আছে, আমি অকণমান টাইপছ অফ ছেটৰ কথা পঢ়োঁ। টাইপছ অফ ছেটছ বুলি ক'লে ছেটৰ কেইটামান টাইপ আছে, সেই টাইপকেইটা আমি পঢ়িম। ফাৰ্ষ্ট হ'ল ফিনিট ছেট বা ফাইনাইট ছেট বুলি ক'ব পাৰোঁ, ফাইনাইট ছেট। ফাইনাইট ছেট মানে কি, ফাইনাইট এণ্ড ইনফাইনাইট। ফাইনাইট মানে হৈছে যে সেই ছেটটোৰ যিখিনি ডাটা, সেই ডাটাখিনি ডিৰেক্টলি কি হৈছে, এটাৰ পিছত ষ্টপ হৈ গৈছে, ইনফাইনাইটলৈকে গৈ থকা নাই। আমি যি এতিয়া ইয়ালৈ ইয়াতে আমি যিখিনি ছেট পঢ়ি, মানে যিখিনি আমি সেই পঢ়িলোঁ আগৰটোত বা এইটোত, বা আমি যদি কওঁ এই ছেটটোত, দেন সেই ডাটাখিনি কি হৈ আছে, ইনফাইনাইটলৈকে, ইনফাইনাইটলৈকে গৈ আছে, ইনফিনিটিলৈকে গৈ আছে, হয়নে নাই? কাৰণ ইয়াতে আমি ডট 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 লিখি দিছোঁ। তো এইটো কিমানলৈকে গৈছে আমি এইটো নিজেও নাজানো। চ' এইখিনি হ'ল ইনফাইনাইট ছেট বুলি কয় এইকেইটা। ফাইনাইট ছেট মানে কি, যে ছাপ'জ মই যদি এটা এক্সাম্পল লওঁ যে ছেট অফ অল ইভেন নাম্বাৰ্ছ লেছ দেন টেন, তো কি ক'লোঁ মই যে ছেট অফ অল ইভেন নাম্বাৰ্ছ লেছ দেন টেন, টেনতকৈ সৰু যদি আমি ইভেন নাম্বাৰ্ছখিনি চাওঁ,
तार सेट तो लिख पड़े सो ए इकुअल टू कि हम कौर स्टार्ट हम इवेन नम्बर टूर पर टू कमा फोर सिक्स एट इते शेष इते मैं डट डट दिया ना क्यों दिया ना बिकज इते आम कंडिशन दीसे आम बाउंडेरी दीसे जे कि दी से लेस देन टेनतक सौ इवेन नम्बर्स लिखा ठीक है सो सोकार डिरेक्टलि एट लैक लिखी सेम येटे जो मैं सेट बिल्डार फर्म लिख लगे के लिखीम কেনেকে লিখিম x such that or আমি x such that x is a even number ঠিক আছে কি কলো মই x such that x is a even number comma x belongs to n x to natural number কারণ even numbers বো natural number হয় then comma x to কোন দুটা কার কার মাজত আছে 2 আৰু 10 ৰ মাজত আছে হয় নাই so আমি লিখিম 2 x less than or equal to x is less than 10 এই বস্তুটো ভালকে চাবা ইয়াতে আমি এটা কি দিলো আমি এটা বাউন্ডারি দিলো কেনেকুৱা বাউন্ডারি যে x টো 2 তকৈ ডাঙৰ বা 2 ৰ ইকুৱেল হ'ব আৰু অলৱেজ x টো কি হ'ব 10 তকৈ সৰু হ'ব সেই কাৰণে ইয়াতে 8 লৈকে গৈছে 10 লৈকে যোৱা নাই বুজি পাইছা সো ইয়াকে আমি ফাইনাইট সেট বুলি কওঁ আগৰ যেটো সেট মই যেটো এটো সেট বিল্ডাৰ ফৰ্মত লিখিলোঁ বা এটো লিখিলোঁ এটো এটো ইনফাইনাইট সেট ঠিক আছে নেক্সট আহিল ইনফাইনাইট সেট বুজি পালাই মই কলোৱে এইমাত্ৰ হয়নে নাই সো ইনফাইনাইট সেট মানে কি হ'ব যে তোমার যিবোৰ আর কোনো ধরনের বাউন্ডেশন নাই ইনফাইনাইটলৈকে গৈ থাকিব সাপোজ মই যদি কওঁ যে সেট অফ অল ন্যাচারাল নাম্বার আর সেট অফ অল পজিটিভ ইন্টেজার্স সেট অফ অল নেগেটিভ ইন্টেজার্স ঠিক আছে সো এইবোৰক আমি কি বুলি কওঁ ইনফাইনাইট সেট বুলি কওঁ যদি মই কওঁ যে আমার ইউনিভার্সত থকা ঠিক আছে বা আমি যদি কওঁ যে অল দ্য ষ্টাৰ্ছ ইন দ্য ইউনিভাৰ্ছ ইউনিভাৰ্ছৰ যিখিনি ষ্টাৰ্ছ আছে সেই ষ্টাৰ্ছৰ তুমি এটা কেলকুলেট এটা মানে লিখিব লাগে কেইটা ষ্টাৰ্ছ আছে তো সেই ষ্টাৰ্ছ জানো কেতিয়াবা তুমি কেলকুলেট কৰিব পাৰিবা নোৱাৰা ইনফাইনাইট বুলি ক'ব লাগিব হয়নে নাই চ' সেইবোৰ হ'ল ইনফাইনাইট সেট বুলি কওঁ আমি বুজি পাইছা এইটো হ'ল ইনফাইনাইট সেট বুজি নেক্সট আহিল এটা বহুত ইম্পৰ্টেণ্ট সেট এইটো হ'ল এম্পটি সেট এম্পটি সেট এটা এম্পটি সেট মানে কি এম্পটি সেট মানে হ'ল এম্পটি এম্পটি মানে কি যাৰ ভিতৰত একোৱে নাই হয়নে নাই যিটো সেটৰ ভিতৰত বা একো একো এলিমেণ্ট যদি নাথাকে তেতিয়াহ'লে সেই সেটটোক আমি কি বুলি কওঁ আমি এম্পটি সেট বুলি কওঁ এতিয়া এইটো কেনেকুৱা ধৰণৰ সেট হ'ব যে সেট অফ অল নেগেটিভ ইন্টেজার্স গ্রেটার দেন জিরো মই ইয়াতে এটা সেট লিখিছো সেটটো কি লিখিছো যে সেট অফ অল নেগেটিভ ইন্টেজার্স গ্রেটার দেন জিরো জিরোতকৈ ডাঙৰ কিবা তুমি নেগেটিভ ইন্টেজার্স পাবা জানো নোপোৱা মানে সদায় জিরোতকৈ সৰু যিবোৰ নাম্বাৰ্ছ হয় বা যিবোৰ জিরোতকৈ সৰু ইন্টেজার্স হয় সেইবোৰকে আমি কি বুলি কওঁ সেইবোৰকে আমি নেগেটিভ ইন্টেজার্স বুলি কওঁ হয় নাই সো ইয়াতে যদি আমাক সেটটো লিখিব দিয়ে দেন আমি কি কৰিম এইটো এটা এম্পটি সেট হ'ব আৰু এম্পটি সেটক কোনটো সিম্বল দি ডেনট কৰা হয় এটা সিম্বল আছে গ্ৰীক সিম্বল সেই সিম্বলটো এনেকুৱা অ' আৰু সেই অ'টোক যদি আমি এনেকৈ কাটি দিওঁ তেতিয়াহ'লে সেইটো কি বুজায় এম্পটি সেট বুজায় ঠিক আছে এইটোক আমি কি বুলি কওঁ ঠিক আছে এইটোকে আমি কি বুলি কওঁ ফাই বুলি কওঁ ফাই ঠিক আছে সো যদি এনেকুৱা কিবা সিম্বল দেখা পোৱা তেতিয়াহ'লে সেটত যদি এনেকুৱা সিম্বল দেখা পোৱা তেতিয়াহ'লে গম পাবা যে সেইটো কি সেট হয় এটা এম্পটি সেট হয় ঠিক আছে বুজি পাইছা নেক্সট আহিল ইকুৱেল সেটছ কি সেটছ ইকুৱেল সেট
ইকুয়েল সেটস মানে কি ইকুয়েল ইকুয়েল মানে তাতে সেম এলিমেন্ট যত থাকে তেতিয়া হলে সেই সেটবুরক আমি কি বলি কও ইকুয়েল সেট বলি আমি কব পারো ঠিক আছে তার মানে মই দুটা সেট লিখিলো এটা হল এ ইয়াতে কি কি এলিমেন্ট আছে 1 2 3 4 হল আর এটা সেট লিখিলো মই বি ইয়াতে 2, 3, 4, 1 আছে যদি মই দুটা সেটৰ দুটা সেটত থকা এলিমেন্ট খিনি চাও তেতিয়া হলে মই দেখা পাম যে এই এলিমেন্ট খিনি সেম সেম এলিমেন্ট আছে ইয়াতে হয় নাই ইয়াতে 1 আছে ইয়াতে 1 আছে ইয়াতে 2 আছে 2 আছে 3 আছে 3 আছে 4 আছে 4 আছে দেন আমি এ আৰু বি কি বুলি কব পাৰো এ এন বি আর ইকুৱেল সেটস এ এন বি আর ইকুৱেল সেটস বুঝি পাইছা এতিয়া সেট লিখা বা সেটৰ কিছমান আৰু দুটামান ৰুল আছে হেই ৰুলখিনি বহুত ইম্পৰটেন্ট ৰুল হেই ৰুলখিনি চাব ভালকৈ মই এটা সেট এটা এক্সাম্পল দিওঁ যে সেট অফ অল দা লেটাৰ্ছ ইন দা ৱৰ্ড মেথমেটিক্স ঠিক আছে সেট অফ অল দ্য লেটাৰ্ছ ইন দ্য ৱৰ্ড মেথমেটিক্স মেথমেটিক্স ৱৰ্ডটোত থকা যিখিনি লেটাৰ্ছ আছে বা যিখিনি এলফাবেট আছে সেই এলফাবেটখিনি আমাক এটা ছেটৰ ভিতৰত লিখিব দিছে চ' এ ইকুৱেল টু কি কি আছে এম আছে তো এমটো লিখিলোঁ নেক্সট এ আছে এ লিখিলোঁ টি আছে মই লেটাৰ্ছবোৰ লিখি আছোঁ কি লিখিলোঁ এম আছে এ আছে টি আছে এইচ আছে ই আছে এইখিনিলৈকে হ'ল মানে এইটো আছে এইটো আছে এইটো আছে এইটো আছে হৈ গ'ল দেন আকৌ কি আহিল আকৌ এম আহিল চ' এই এমটো আমি ইয়াতে লিখিব পাৰিম নে নাই বিকজ এম আমি এবাৰ লিখিছোঁ ইয়াতে চ' এগেইন দুটা ৱৰ্ডটোত যদি দুটা দুটা এম আছে চ' সেই দুটা এম আমি ইয়াতে লিখিব লাগিব নে নাই আমি লিখিব নালাগে ঠিক আছে এইটো সদায় মনত ৰাখিবা তাৰমানে ছেটত যিকোনো এটা ডাটা এটা বা যিকোনো এটা এলিমেণ্ট আমি কেতিয়াও ৰিপিট কৰিব নালাগে এবাৰ যদি আহি গৈছে তেতিয়াহ'লে ছেকেণ্ড টাইম লিখাৰ কোনো আমাৰ প্ৰয়োজন নাই বুজি পাইছা সেইটো লেটাৰটো বা সেই এলিমেণ্টটো এবাৰতকৈ যদি বেছিও ৰিপিট হৈছে তথাপিও আমি কিন্তু তাতে ছেটৰ ভিতৰত কিন্তু আমি এবাৰেই লিখিম বুজি পাইছা চ' কি হ'ব এ এবাৰ আহিছে তো এ নিলিখোঁ টি আহিছে টি নিলিখোঁ চি অহা নাই চ' চি আমি লিখিম আৰু তাৰপিছত এছ লিখিম বুজি পাইছা চ' এইটোৱে হ'ল মেথামেটিক্স ৱৰ্ডটোত থকা যিখিনি এলফাবেট সেই এলফাবেটখিনিৰ ছেটছ বুজি পাইছা অ'কে এতিয়া মই যদি দুটা ৱৰ্ড লওঁ ঠিক আছে মই দুটা ৱৰ্ড ল'লোঁ এটা ল'লোঁ মই ছাপ'জ একদম সৰু ৱৰ্ড এটা লৈছোঁ টেবল হ'ল ঠিক আছে টেবল ৱৰ্ডটো লৈছোঁ আৰু এটা ৱৰ্ড লৈছোঁ বেটেল ঠিক আছে টেবল আৰু বেটেল এতিয়া মই যদি এতিয়া মই কুৱেশ্যন কৰিলোঁ যে এই ৱৰ্ড দুটাৰ যিখিনি এলিমেণ্ট আছে বা এই ৱৰ্ড দুটা ইকুৱেল ছেট হ'বনে নহয় দেন তুমি কি কৰিলা দুটা ছেট ল'লা এটা হ'ল কি হ'ব টি আছে এ আছে বি আছে এল আছে আৰু ই আছে ইয়াতে হয়নে নেক্সট ছেটটোত কি কি আছে বি আছে এ আছে টি আছে টি ডাবল আছে ডাবল লিখিম জানো আমি নিলিখোঁ এল আছে আকৌ ই আছে তো যদি মই ইয়াৰে গোটেইখিনি এলিমেণ্ট চাওঁ ইয়াতেও টি আছে ইয়াতেও টি আছে ইয়াতেও এ আছে ইয়াতেও এ আছে ইয়াতেও বি আছে ইয়াতেও বি আছে এল আছে ইয়াতে এল আছে ই আছে আৰু ইয়াতেও ই আছে বুজি পাইছা চ' এই দুটা কি হ'ব দুটা ইকুৱেল ছেট হ'ব ইয়াৰে যিখিনি এলিমেণ্ট দুটা ৱৰ্ড দুটা বেলেগ বেলেগ কিন্তু ৱৰ্ড দুটা বেলেগ বেলেগ হ'লেও আমি যিখিনি আমাৰ তাৰে এলফাবেটছ পালোঁ সেই এলফাবেটছখিনিৰ যিটো আমি ছেট দুটা পালোঁ সেই ছেট দুটা ইকুৱেল ছেট হ'ব বুজি পাইছা অ'কে এতিয়া আমি এটা
যিটো আমি ৱৰ্ড শিকিছিলোঁ বিলংছটো, বিলংছটোৰ প্ৰপাৰ মিনিং কি সেইটো আমি শিকিম। এইটো আজি আমাৰ লাষ্ট টপিক হ'ব, ঠিক আছে? বিলংছটো, কাৰণ এই ৱৰ্ডটো বা এই চিম্বলটো শিকাটো বহুত ইম্পৰ্টেণ্ট। বিলংছটো বা আমি কি ক'ব পাৰোঁ, এই চিম্বলটো এপচাইলন চিম্বলটো ইউজ কৰোঁ। এটা ছেট আছে, সেই ছেটটোৰ ভিতৰত মই ক'লোঁ যে অল দ্য নেচাৰেল নাম্বাৰ্ছ ডিভাইডেড বাই ফাইভ, ডিভিজিবল বাই ফাইভ। তো কি কি হ'ব তাতে, ফাইভ থাকিব, দেন টেন থাকিব, ফিফটিন, টুৱেণ্টি, টুৱেণ্টি ফাইভ, থাৰ্টি, ঠিক আছে? আৰু সিফালে ডট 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 আছে আৰু বহুত আছে। চ' মই যদি সুধোঁ যে টেনটো, টেন যিটো এলিমেণ্ট আছে সেই এলিমেণ্টটো ছেট এৰ এটা এলিমেণ্ট হয়নে নহয়, বা মই যদি সুধোঁ যে ছেট এৰ বিলং কৰেনে নাই টেনটো, দেন আমি কি চাব লাগিব, ইয়াতে টেনটো আছেনে নাই সেইটো চাব লাগিব। যদি আছে তেতিয়াহ'লে আমি ক'ব পাৰিম যে টেনটো এত কি হয়, বিলং হয়, বিলং কৰে। আৰু লিখিম কেনেকৈ, আমি টেনটো আগত লিখিব লাগিব, লিখি বিলং চিম্বলটো দিব লাগিব, বিলং চিম্বলটো, বিলংছটো চিম্বলটো দি বা এপচাইলন চিম্বলটো দিব লাগিব। দেন ছেটটো কি, কোনটো লেটাৰ ডিনট কৰা হৈছে, এ ৰে, চ' আমি এ লিখিব লাগিব। বুজি পাইছা? এইটোৱে হ'ল বিলংছটো লিখাৰ, এইটোৱে হ'ল ৰুল, আমি এনেকৈ লিখিম। বিলংছটো সদায় কি হয়, যিখিনি তাৰ এলিমেণ্ট আছে সেই এটা ছেটৰ যিটো এলিমেণ্ট থাকে যিখিনি, সেই এলিমেণ্টখিনিকে সেই ছেটটোৰ ভিতৰত আছেনে নাই বা সেই ছেটটো বিলং কৰেনে নাই, সেই সেইটোহে আমি ইয়াতে বিলংছটোত লিখোঁ, ঠিক আছে? বা যদি মই সুধোঁ যে টুৱেণ্টি থ্ৰী, টুৱেণ্টি থ্ৰীটো ছেট এত আছেনে নাই বা ছেট এক বিলং কৰেনে নাই, তো টুৱেণ্টি থ্ৰীটো জানো ছেট এত বিলং কৰে, নকৰে, কাৰণ টুৱেণ্টিৰ পৰা ডিৰেক্টলি টুৱেণ্টি ফাইভ আহিছে, হয়নে নাই? চ' যদি বিলংছ নকৰে তেতিয়াহ'লে আমি এইটো কি কৰোঁ, আমি সেইটো ক'ম ডাজেণ্ট বিলং টু, ঠিক আছে? আমি কি বুলি ক'ম, ডাজেণ্ট বিলং টু বুলি ক'ম। আৰু ডাজেণ্ট বিলং টুৰ চিম্বলটো কেনেকুৱা, এপচাইলনটো লিখিলা, লিখি সেইটো কাটি দিয়া এনেকৈ, আৰু তাৰপিছত যিটো ছেটৰ কথা কৈছিলোঁ আমি, ছেট এ, সেইটো এনেকৈ লিখি দিলে। এইটোৰ মিনিংটো কি, যে টুৱেণ্টি থ্ৰী ডাজেণ্ট বিলং টু এ, বুজি পাইছা? চ' এনেকুৱা ধৰণে আমি কিছুমান সৰু সৰু কনচেপ্ট আছে ছেটৰ, সেই ছেটৰ কনচেপ্টখিনি আমি ভালকৈ পঢ়িম, ঠিক আছে? আজি এইটো আমাৰ জাষ্ট এটা ডেমো ক্লাছ, ডেমো ক্লাছ। তোমালোকে নেক্সট টাইমৰ পৰা গোটেই ভিডিঅ'বোৰ বা গোটেই ক্লাছ ইলেভেন আৰু টুৱেলভৰ যিখিনি মেথছৰ গোটেই চিলেবাছটো, সেইটো তোমালোকে গোটেই ধুনীয়াকৈ চিৰিয়েলি পাবা। আমাৰ ইউটিউবতো ভিডিঅ' যাব, ঠিক আছে? তোমালোকে ভালকৈ চাই থাকিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা। চ' আজিৰ ক্লাছটো ইমানতে আছিল, থেংক ইউ।